লাইক বিজনেস বস্তুটো এনেকুৱা নহয় মানে কি ধৰক আপুনি 3 বছৰ বিজনেছ কৰিম টকা এখন ইনকাম কৰি গাড়ী চাড়ী লৈ পেলাই আকৌ চাকৰি কৰিম সেইটো কমপ্লিটলি নহয় মানে বিজনেছটো কমপ্লিটলি আপোনাৰ হয়তো এইটো একদম মানে হয়তো আপুনি লছ হৈ যাব পাৰে আপোনাৰ বয়সটো গুচি যাব তাৰপিছত আপুনি হয়তো ভাবিব পাৰে মোৰ ডিচিশ্যনটো ভুল হৈ গ'ল হয়তো আপোনাৰ প্ৰফিটতো যাব পাৰে সেইটো কমপ্লিটলি আপোনাৰ ওপৰত ডিপেণ্ড কৰিব আপোনাৰ ডিচিজন মেকিংটো কেনেকুৱা লৈছে আৰু বিজনেছ কৰাটো এতিয়া ৰিচেণ্টলি মই আপোনাক মই হাকু দিছিলোঁ প্ৰাইভেট লিমিটেড মই ডিৰেক্টৰ আছিলোঁ তো এতিয়া মই সেই কোম্পানী স্কিপ কৰি পেলাই এতিয়া গ্ৰ'টেক বুলি এতিয়া নিজৰ ষ্টাৰ্ট কৰিছোঁ কাৰণ মোৰ অলপমান গ'লছখিনি অলপ বেলেগ আছে তো গ'লছখিনি লাইক মানে মই অলপমান বাহিৰত লৈ যাব বিচাৰিছোঁ কোম্পানীটো হেৰি কৰি পেলাই মই তো তাৰ কাৰণে মই এটা প্ৰডাক্টৰ ওপৰত কামো কৰি আছোঁ তো লাইক মানে এতিয়া মই আপোনাক এটা ইজি কওঁ ষ্টাৰ্টআপ কৰাটো বহুত ইজি হয় কিন্তু ষ্টাৰ্টআপ কৰাৰ আগে আগে এটা বিজনেছ লেয়াৰ এটা বনাব পাৰিব লাগিব কি মই কোনটো ট্ৰেকত যাম কোনটো বস্তু মই লৈ যাম যদি এই বস্তুৰ পৰা মই কাম কৰোঁ মোৰ কিমান প্ৰফিট হ'ব কিমান লছ হ'ব তো মোৰ যদি লছ হয় মোৰ কি বহুত ইমান লছ হ'ব যাতে মই কোম্পানীটোৰ আগলৈ লৈ যাব নোৱাৰিম নেকি বা মই যদি ধৰক কি কয় মই যদি প্ৰফিটত যাওঁ সেই প্ৰফিটটোৰে মই কেনেকৈ আৰু বস্তুটো মই আৰু কেনেকৈ ইনভেষ্টমেণ্ট কৰি পেলাই আৰু মানে আগুৱাই যাব পাৰোঁ সেই কমপ্লিট এটা বিজনেছ লেয়াৰত থাকে বিজনেছ ষ্ট্ৰাকচাৰ থাকে এই বস্তুটো এতিয়া মানে মই সেইটো ডেভেলপ কৰি পেলাই সেইটো হিচাপত মই মানে ৱৰ্কআউট কৰি আছোঁ